নমস্কাৰ আপোনালোকে চাই আছে ইনিউজনে ষ্টুডিঅত মই দীপান্বিতা আৰু এই মুহূৰ্তত দিব ওলাইছো এটা গুৰুত্বপূৰ্ণ খবৰ সমাপন হৈছে বিহাৰ বিধানসভা নিৰ্বাচন নিৰ্বাচনৰ ভোট গণনাও ইতিমধ্যে সমাপ্ত হৈছে আৰু আজি মন্ত্ৰিত্ব নিৰ্বাচনৰ বাবে এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব বিহাৰত আমি জনাই আছো ইনিউজনে দৰ্শকলক এই গুৰুত্বপূৰ্ণ খবৰটি আজি নৱগঠিত চৰকাৰৰ মন্ত্ৰিত্ব নিৰ্বাচনৰ এক বৈঠক অনুষ্ঠিত হ'ব দেওবাৰ অৰ্থাৎ আজি অনুষ্ঠিত হ'ব এই বৈঠকখন বিহাৰৰ পাটনাত এনডিআৰ এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব এই বৈঠকত নীতিশ কুমাৰক পুনৰ মুখ্যমন্ত্ৰী হিচাপে প্ৰস্তাৱিত কৰাৰ সম্ভাৱনা প্ৰবল হৈ পৰিছে সম্ভাৱনা অধিক নীতিশ কুমাৰৰ মুখ্যমন্ত্ৰী হোৱাৰ আৰু এই গুৰুত্বপূৰ্ণ বৈঠকত উপস্থিত থাকিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আমি জনাই আছো যে এই গুৰুত্বপূৰ্ণ বৈঠকখনত এনডিআৰ বৈঠকখনত উপস্থিত থাকিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং পুনৰ জনাইছো ইনিউজনী দৰ্শকসকলক এই মুহূৰ্তৰ এই খবৰটি বিহাৰত নতুনকৈ গঠন হোৱা চৰকাৰখনৰ নেতৃত্বৰ মন্ত্ৰিত্ব নিৰ্বাচন কৰিবৰ বাবে দেওবাৰ অৰ্থাৎ আজি পাটনাত এনডিএৰ এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব এই বৈঠকত নীতিশ কুমাৰক পুনৰ মুখ্যমন্ত্ৰী হিচাপে প্ৰস্তাৱিত কৰাৰ সম্ভাৱনা প্ৰবল আৰু দেখিবলৈ পোৱা গৈছে চতুৰ্থ বাৰৰ বাবে মুখ্যমন্ত্ৰী হ'ব নীতিশ কুমাৰ মুখ্যমন্ত্ৰী হ'বলৈ গৈ আছে এনডিএৰ নীতিশ কুমাৰ আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে এই গুৰুত্বপূৰ্ণ বৈঠকত উপস্থিত থাকিব এনডিএৰ বিধায়ক দলৰ বৈঠকত উপস্থিত থাকিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আৰু জানিব পৰা গৈছে বিজেপিয়ে স্পষ্ট ৰূপত কৈছে যে আসন যি দলৰে যিমানেই নহওক নীতিশ কুমাৰে চৰকাৰৰ নেতৃত্ব বহন কৰিব আমি জনাই আছো যে ইতিমধ্যে খবৰ আহি পৰিছে জানিবলৈ পোৱা গৈছে বিজেপিয়ে স্পষ্ট ৰূপত কৈছে যে আসন যি দলৰে যিমানেই নহওক কিয় নীতিশ কুমাৰে বিহাৰ চৰকাৰৰ নেতৃত্ব বহন কৰিব পুনৰবাৰ জনাইছো আজি বিহাৰৰ পাটনাত অনুষ্ঠিত হ'ব এনডিএৰ এক বৈঠক এই গুৰুত্বপূৰ্ণ বৈঠকখনত মন্ত্ৰিত্ব নিৰ্বাচন কৰিবৰ বাবে অনুষ্ঠিত হ'ব আৰু এই বৈঠকত নীতিশ কুমাৰক পুনৰ মুখ্যমন্ত্ৰী হিচাপে প্ৰস্তাৱিত কৰাৰ সম্ভাৱনাই অধিক হৈ পৰিছে এই বৈঠকখনত উপস্থিত থাকিব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙো